চৰাইদেউ জিলাৰ বাগিচাই বাগিচাই আলফা স্বাধীনৰ ধন দাবী, চাহ বাগিচাত আতংক, পুনৰ আলফা স্বাধীনৰ টাৰ্গেট চাহ বাগিচা কৰ্তৃপক্ষ। এইবাৰ চৰাইদেউ জিলাৰ তিমন চাহ বাগিচা কৰ্তৃপক্ষক 72 লাখ টকা দাবী আলফা স্বাধীনৰ। নয়ন অসমৰ স্বাক্ষৰিত ধন দাবী পত্ৰ হাতত পৰাৰ পাছতেই আত্মগোপন মেনেজাৰ মনোজ গগৈৰ। স্বাভাৱিকতে মেনেজাৰৰ আত্মগোপনৰ পাছত আতংকিত হৈ পৰিছে শ্ৰমিক আৰু কৰ্মচাৰী। ভৰবাৰিষাত শ্ৰমিকৰ অতি ব্যস্ততাৰ সময়তেই নিতাল নিস্তব্ধ হৈ পৰিছে তিমন চাহ বাগিচা। কেৱল তিমন চাহ বাগিচাই নহয়, সোণাৰীৰ প্ৰাক্তন বিধায়িকা নবনীতা সন্দিকৈৰ পৰিয়ালৰ মালিকানাধীন সন্দিকৈ চাহ বাগিচাৰ পৰাও 72 লাখ টকা দাবী আলফা স্বাধীনৰ। বিপৰীতে স্মৃতি চাহ বাগিচা কৰ্তৃপক্ষৰ পৰা 60 লাখ আৰু বিমলাপুৰ চাহ বাগিচাৰ পৰা 1.8 কোটি দাবী কৰাৰ পাছতেই হাহাকাৰ লাগিছে কৰ্তৃপক্ষৰ। সিমানখিনি মই নাজানো, চিঠিয়ে দিছিলে নে ফোনতে, কিন্তু ছাৰলৈ ফোন আহি থাকে বুলি শুনিছোঁ। মানে ছাৰে কৈছে তেখেত আজি এই দুদিনমান হৈছে, দুদিনমান তেওঁ পিতৃ অসুখ হৈ গৈছিল, তেখেতক ফোন কৰিছে বুলি কৈছে আৰু 72 বুলি আমাৰ এছ পি ছাৰে কোৱা মতে তেনেকৈ আমি গম পাইছোঁ। এই সন্দৰ্ভত মালিকৰ লগত একো আমি কথা পতা নাই, মানে ছাৰে জানে গোটেইখিনি কথা। আলফা স্বাধীনৰ ধন দাবীত ভয় নাখাবলৈ প্ৰতিজন ভুক্তভোগীক আহ্বান আৰক্ষীৰ। কোনো ভয় খাবলগীয়া কাৰণ নাই, য'ত য'তে আহিছে যোন কেইজন মানুহৰ ওচৰত আহিছে আমি পাৰ্মানেণ্টলি তাতে এৰিয়া ডমিনেশ্যন ৰাতি সদায় ঘূৰি থাকোঁ, কমাণ্ডো পাৰ্টিলৈ ঘূৰি থাকোঁ, সেইকাৰণে ভয় খোৱাটোতো কোনো কাৰণেই নাই। 2018 চনৰ 20 নৱেম্বৰৰ সন্ধিয়া অপহৰণ কৰি নিয়া তিমন হাবি চাহ বাগিচাৰ মেনেজাৰ নোমল বৰুৱাক 42 দিন পাছত মুকলি কৰি দিছিল আলফা স্বাধীনে। সেই ঘটনাৰ 5 বছৰৰ পাছত চৰাইদেউ জিলাৰ চাহ বাগিচাক পুনৰ আলফা স্বাধীনে টাৰ্গেট কৰাত মেনেজাৰ মনোজ গগৈৰ দৰে আতংকিত হৈ পৰিছে ধন দাবীৰ পত্ৰ পোৱা প্ৰতিখন চাহ বাগিচাৰ মালিক, শ্ৰমিক আৰু কৰ্মচাৰী। সোণাৰীৰ পৰা হানচেন কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।